Hi guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে মোৰ আন এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ আপোনালৈ সকলোকে স্বাগতম জনালো আজি এতিয়া ৰাতিপুৱা 8:30 বাজিছে এফালে ধুনু স্কুল যাব ওলাইছে মিষ্টাৰ অকল অফিচলে আৰু ঠাণ্ডা পৰিছে অলপ অলপ বৰষুণ দি আছে বাহিৰত আৰু এফালে ধুনু ৰেডি হৈছে গাড়ীখন আহতে অলপ দেৰি হ'ব এইভাবে বহি আছে ওলাইছিলে যাবলৈ কিন্তু ফোন কৰিলে গাড়ীখন আহতে বলে অলপ দেৰি হ'ব সেইকাৰণে আকৌ জোতা খুলি দিলো তাৰপিছত ৰখি আছো আহিলে আকৌ বাটলৈ ওলাই নিম আজি ৰাতিপুৱা ব্ৰেকফাষ্টত খাম মেগী বনাই আছো ইয়া আৰু এফালে এইটো কণীও ফেটি লৈছো কণীটো ভাজিম একেলগে এটা কৈ ভাজিম আৰু ইয়া কণীৰ মাজত মেগী দিছো মেগী যে বনালো ইয়া দিলো আৰু এই কাপ হৈছে কফি বনাই ললো এয়া খাও আজিৰ ব্ৰেকফাষ্টত আনা ধুনু ফুটবল খেলি আছে দেই ধুনীয়াকৈ মই অলপ খেলিলো এতিয়া কি অকলে খেলি আছে অলপ ফুটবল খেলি আছো সিও অকলে ধুনুৱে লগ নাই সেইবাবে মই অলপমান খেলি দিলো লগত আৰু ধুনুৰ লগত মই খেলিছো মই জিকিছো নে তুমি জিকিছা কোৱা কোনে জিকিছে কোনে মই তুমি কি কৰিছা হাৰিছা তুমি কেই গল হাইছা গল কেইমান হাইছা ফাইভ খাইছা আৰু মই 7 পাইছে গল খাইছে আৰু এতিয়া ভাগৰ লাগিছে ভাগৰ লগা নাই যদি কিয় ৰখি আছে আমাৰ আৰু হাজবেণ্ড আহি পেলাই অফিচৰ পৰা এইবিলাক কিবা বস্তু আনিছে চাব লাগিব শাকো আনিছে এয়া মৰিচা শাক কি উলিয়াইছা মুড়িৰ লাডু আনিছে পাপাই মুড়িৰ লাডু আনিছে আৰু এতিয়া চাহ পানী খাই উঠিলো ধুনু হোমৱৰ্ক কৰা হৈ গল হোমৱৰ্ক কৰাৰ পিছত এই ঠাণ্ডাখনত তলত কিয় দিছা বাগৰিছা কিয় তলত উঠা ইমান ঠাণ্ডা চুৱেটাৰ নিপিন্ধে কাপোৰ পিন্ধি গৈছে নহলে আমি ঠাণ্ডাতে ইমান হৈছো ইমান ঠাণ্ডা লাগি আছে আৰু এতিয়া ভাত বনাবৰে হ'ল সময় মাংস আনিছে অলপ মাংস বনাও আৰু এফালে জহা চাউলৰ পোলাও বনাম আজি বলক তেনেহলে পাকঘৰলৈ যাওঁ কেনেকৈ বনাও দেখুৱাই আছো আৰু ধুনু হোমৱৰ্ক কৰা হৈ গ'ল ন হৈছে তুই তো ইমান ঠাণ্ডা উঠা আজি পোলাও আৰু মাংস বনাম খাবা নে নোখোৱা খাম পোলাও বনাবৰ বাবে এই চচখিনি লৈছো এইখিনি 15 মিনিট মান সময় মই তিয়াই ৰাখিলো এতিয়া 15 মিনিট সময় হৈ গল উঠাই থওঁ এখন খৰাহিত উঠাই থৈ দিওঁ পোলাও বনাবৰ বাবে এয়া লৈছো পিয়াজ আৰু দুটা লৈছো শুকান জলকীয়া দালচেনি লৈছো এইখিনি আৰু এয়া তেজপাত লৈছো এইখিনি লৈছো কেঁচা বাদাম
নেচেৰা লৈছোঁ আৰু কেইটামান কাজু লৈছোঁ, কেইটামান খিচমিচ লৈছোঁ, এইখিনি লৈছোঁ আদা নহৰু অলপমান থেতেলিয়াই লৈছোঁ। কুকাৰটো গৰম হোৱাৰ পিছত এয়া ঘি দিছোঁ, ঘি 2 চামুচ দিম। পাত দিছোঁ, পিঁয়াজ দিছোঁ, নহৰু দিছোঁ। নহৰু আৰু পিঁয়াজখিনি ভজা যোৱাৰ পিছত এই বাদাম দিলোঁ, কেঁচা বাদামখিনি। তাৰপিছত দিছোঁ নেচেৰা, একেলগে মই খিচমিচ আৰু কাজুখিনিও দি দিছোঁ। ভালকৈ লৰাই দিলোঁ, নিমখ দিছোঁ। মোৰ এইখিনি ভজা হৈ গ'ল, এতিয়া চাউলখিনি দিম। পোলাও চাউলখিনিও মই অলপ ভালকৈ ভাজি ল'ম। অলপ টাইম ভজা যোৱাৰ পিছত পানী দিম ইয়াতে। চাউলখিনি অলপ টাইম ভাজি ল'লোঁ, ভাজি লোৱাৰ পিছত এয়া পানী দিছোঁ মই। এতিয়া চেনি দিছোঁ, চেনি এই চাহ চামুচখনেৰে 2 চামুচ দিলোঁ আৰু ঢাকনিখন বন্ধ কৰি দিলোঁ। এটা চিটি যাবলৈ দিম। এটা চিটি যোৱাৰ পিছত বন্ধ কৰি দিলোঁ। এইফালে মাংস বনাবৰ বাবে কেৰাহী পাতিছোঁ। মাংসৰ আঞ্জা বনাই আছোঁ, হোৱাই নাই। ভাজি আছোঁ, লৰাই গৈ আছে, তাৰ লগত খেলিব লাগে অলপ, অকণমান তাকো সময় দিব লগা হয়। আমাৰ মাকবোৰতো ঠিক তেনেকুৱা। পোলাও হৈ গ'ল আৰু মাংসৰ আঞ্জাখন বনাই আছোঁ আৰু এইফালে ল'ৰাও আছে, তাৰ লগত খেলিব লাগে। আমি মাকবোৰেতো ল'ৰা ছোৱালীৰ লগত মানে খেলিবই লাগে, মাক দেউতাক বুলি কথা নাই, দুজনে খেলিব লগা হয়। অকলে যিটো শুনো এনেকুৱা, আৰু কোনোবা এটা সময়ত ফ্ৰেণ্ড হ'ব লগা হয়, আৰু কোনোবা এটা সময়ত বা সৰু হ'ব লগা হয়, কোনোবা এটা সময়ত গাৰ্জেন হ'ব লগা হয়, তেনেকুৱা। আৰু কামৰ মাজে মাজে এনেকৈ ল'ৰা ছোৱালীক সময় দিওঁ, ল'ৰাক সময় দিওঁ। সকলো হয়তো মাক দেউতাকৰে এনেকুৱাই হয়, এনেকুৱা সময় দি যাওঁ আৰু যিখিনি পাৰোঁ চেষ্টা কৰোঁ সময় দিবলৈ। খেলোঁ, তাৰোপৰি আৰু এইফালেতো হোমৱৰ্ক থাকে, ঘৰৰ কামো থাকে, তেনেকৈ মেনেজ কৰি যাওঁ। এতিয়া ল'ৰা তাই কি কৰিছে, খেলিব লাগে, আৰু তাৰ লগত অকণমান খেলি দিলোঁ। ভাতো বনাই আছোঁ, তেনেকুৱা কৰি থাকোঁ। গৈছে নেকি আঙুলিকেইটা? এইফালে ল'ৰাটোক চাওকচোন, তোমাৰ ঠাণ্ডা লগা নাই? স্পৰ্টিং খুলি দিলে, গেঞ্জিটো পিন্ধি আছে আৰু জঁপিয়াই আছে যে, গৰম লাগি থাকে। আৰু এতিয়া বহিছোঁ ভাত খাবলৈ। এই ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু মোৰ চেনেলটোত নতুনকৈ যদি কোনোবা ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মই আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।